গাইজ গুড মৰ্ণিং চেহনাজ ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক ভালেই আছে আৰু মোৰ ভালে এতিয়া গুড মৰ্ণিং হৈ থকা নাই। আহিছিলে এয়া 2 বাজিবলৈ হ'ল, 2 20 মিনিট আছে আৰু মই ইমান দেৰি হ'ল আজি ভাত বনোৱাগৈ নাই। ৰাতিৰে অলপ অলপ তৰকাৰী আছে সেইকাৰণে বনোৱাগৈ নাই। ভাবিছোঁ আজি চিম্পল চাই কিবা এটা বনাওঁ, কাৰণ ৰাতিৰে আছে কিবা কিবি অলপ খাব পাৰিম আৰু। আৰু এতিয়া বহুত টাইম হ'ল যাওঁৱে বনাবলৈ, 2 বাজিবলৈ হ'লে, আজি খুব ৰ'দ দিছে সেইকাৰণে বনাবলৈও মন যোৱা নাই, একদম ঘামি মেলি অৱস্থা নাই, পূৰা ৰ'দ দিছে। আৰু ৰ'দ দিলে মন নাযায় কিবা কিবি বনাই, কিন্তু মোৰতো পইতা ভাত খাবলৈ মন গৈছে কিন্তু মিষ্টাৰে নাখায় সেইকাৰণে নবনালোঁ, নহ'বাতো পইতা ভাতেই খালোঁহেঁতেন। এতিয়া কথা পাতি নাথাকোঁ, দেৰি হ'ব, আগত যাওঁ। এইফালে পূৰা একদম এয়া ৰ'দ দেখিছেনে সেইকেইখন, এইফালে আৰবাজ লুকাইছে, সি চুলি কাটিলে, চুলি মানে সি বহুত পাতল কৰিলে, ভাল লাগিছে কিন্তু সি নিজকে নিজে বেয়া লাগিছে, সেইকাৰণে সি মূৰটো ঢাকি দিছে, লাজ পাইছে। আৰু তাক ধুনীয়া লাগিছে, ক'তো সি বিশ্বাস কৰা নাইকিয়া। এয়া চাওকচোন ভাল লাগিছে নে বাৰু আপোনালোকে ক'বচোন, মই কিন্তু ভাল দেখিছোঁ আৰু মোৰ এনেকৈ কাটিলেই ভাল লাগে। এতিয়া সি চুলিখিনি চাৰফাজৰ চিঞৰিছে, অঁ চাৰফাজৰ চুলি কাটিছিলে, সিও গুচি গ'ল। আৰু সি চুলিখিনি এনেকৈ কটাৰ কাৰণে ইমানেই কান্দিলে, সি বহুত কান্দিলে। তিতাকেৰেলা বনাওঁ বুলি ভাবিছোঁ আৰু মই তিতাকেৰেলা খাই বৰ বেছি ভাল নাপাওঁ, কিন্তু মিষ্টাৰেতো তিতাকেৰেলা যেনেকৈ কৰিয়ে বনাইতো তেওঁ তেনেকৈ কৰিয়ে ভাল পায়। আৰু মই খাওঁ খালি, এটা নিয়মত ভাজিলে খাওঁ, এতিয়া মই খোৱা নিয়মটোতে ভাজিমগৈ, তেতিয়া দুইজনে খাব পাৰিম। তিতাকেৰেলা আলুৰ চপ বনাবৰ কাৰণে মই তিতাকেৰেলা 6 লৈছোঁ আৰু লগতে আলু 2 লৈ লৈছোঁ। এতিয়া মই তিতাকেৰেলাখিনি এই মুখৰ আগৰ এইখিনি কাটি লৈ আৰু মাজত এনেকৈ ফালি লৈছোঁ। ফালি পেলাই ইয়াৰ যিখিনি ভিতৰৰ গুটি অংশ সেইখিনি উলিয়াই ল'ম। আৰু যদি এনেকৈ কৰি উলিয়াবলৈ দিগদাৰ হয় তেতিয়া বইল কৰাৰ পিছত উলিয়ালেও হ'ব, এইখিনি মই গোটাই গোটাই বইল কৰিম। এয়া মই গুটিখিনি ভালকৈ চাফা কৰি লৈছোঁ আৰু যি 1-2 আছে পিছত বইল কৰাৰ পিছত উলিয়াই দিম, বাকীখিনিও একেধৰণে কাটি ল'ম। আৰু এইখিনি তিতাকেৰেলা খুব কোমলীয়া সেইকাৰণে মোৰ ভিতৰৰখিনি উলিয়াবলৈ দিগদাৰ হৈছে, আৰু মই এতিয়া বইল কৰাৰ পিছতে উলিয়াম। খালি মাজতে অলপ অলপ ফালি দিছোঁ কিন্তু এই ছাইডখিনি কাটি দিয়া নাইকিয়া, এই মাজৰখিনিহে অলপ কাটিছোঁ। এয়া মই আকৌ এটা দেখাই দিছোঁ, এয়া মই মাজৰ অংশখিনিহে অলপ কাটিছোঁ কিন্তু ছাইডৰখিনি নাই কটা। এয়া এই মোৰ তিতাকেৰেলাখিনি কটা হৈ গ'ল, এতিয়া মই লগতে আলুকেইটাও কাটি লওঁ। আলুখিনি মই অলপ ডাঙৰ অলপ সৰু সৰুকৈ কাটিলোঁ আৰু এইফালে তিতাকেৰেলাখিনিও কাটি ৰেডি কৰি ল'লোঁ ধুই। এতিয়া মই গোটেইখিনি কুকাৰত দি লওঁ, তাৰপাছত মই ইয়াত এটা চিটি আহিবলৈ দিম, বৰ বেছি চিটি আহিবলৈ নিদিওঁ কাৰণ এটাই চিটি মৰাম, বেছি সিজি গ'লে খাবলৈ ভাল নালাগিব, ফেলফেলীয়া হ'ব। আৰু তিতাকেৰেলাটো মই 50% মান সিজাই ল'ম, সেইকাৰণে 1 চিটি আহিবলৈ দিম। তিতাকেৰেলাখিনি মোৰ বইল কৰা হৈ গ'ল, এতিয়া মই এখন চামুচেৰে ইয়াৰ মাজৰ গুটি অংশখিনি উলিয়াই লওঁ। আৰু এটাও গুটি নথকাকৈ উলিয়াব লাগিব আৰু গুটি থাকিলে খাবলৈ বেয়া লাগিব। এয়া মই ভালকৈ চাফা কৰি ল'লোঁ আৰু বাকীখিনিও মই এনেকৈ কৰিয়ে চাফা কৰি লওঁ। তিতাকেৰেলাখিনি মোৰ চাফা কৰি লোৱা হৈ গ'ল, এতিয়া মই আলুখিনি এটা গিলাচেৰে পিটিকি লওঁ। এই আলুখিনিও মোৰ হৈ গ'ল, আলু অলপ সৰহকৈ দিছোঁ মই, কেলৈ দিছোঁ কম বাৰু। আৰু এইফালে পিঁয়াজ এফুটা কাটি মই ৰেডি কৰি ৰাখিছিলোঁ, মিহি মিহিকৈ কাটিছোঁ। আৰু লগতে দি দিম এতিয়া সোৱাদ অনুযায়ী নিমখ আৰু আদাও দিছোঁ মিহি মিহিকৈ কাটি, কিমানখিনি দিছোঁ ধৰিব পাৰিছেই। আৰু কেঁচা জলকীয়াও দিম কিন্তু পাছত দিম, এতিয়া নিদিওঁ, চাৰফাজলৈ মই পিটিকাখিনি বনোৱাৰ পিছত উলিয়াই ল'ম, সি জ্বলা নাখায়। আৰু এইফালে এয়া জিৰা গুড়ি দিছোঁ আৰু লগতে দি দিছোঁ 5 এচামুচ দিছোঁ, জিৰা গুড়িও 1 চামুচ, 5 এচামুচ আৰু ৰঙা গুড়ি জলকীয়া পাউডাৰ 1/2 চামুচ দিছোঁ। এতিয়া গোটেইখিনি মই ভালকৈ হাতেৰে মিলাই ল'ম, মোৰ হাতেৰে সুবিধা পাওঁ কাৰণে হাতেৰেই মিলাইছোঁ।
আৰু গুটেখিনি এটা ভালকৈ মিলোৱা হৈ গ'ল। এতিয়া মই আলু পিটিকাখিনি তিতা কেৰেলাটোৰ ভিতৰত ভালকৈ আঙুলিটোৰে মিলাই ভৰাই দিছোঁ। ভালকৈ ভৰাব নহ'লে বা ওলাই আহিব, বেয়া লাগিব খাবলৈ। তেতিয়া এইফালে নিমখ হালধি লৈ লৈছোঁ মই। এতিয়া বাকীখিনিও মই এনেকৈ কৰি মিলাই লওঁ, ভৰাই লওঁ, মিলাই লওঁহে কৈছোঁ, ভৰাই লওঁ ক'ব লাগে। এয়া গোটেইখিনি তিতা কেৰেলা মোৰ ৰেডি হৈ গ'ল। আৰু এইফালে নিমখ হালধিখিনি লৈছিলোঁ, আৰু এই আলু পিটিকাখিনি মই অলপ থৈ দিওঁ, গধূলি টাইমত চাহেৰে খাম, আলু চপ বনাই, সেইকাৰণে মই অলপ সৰহকৈ বনাই দিছিলোঁ। আৰু এই নিমখ হালধিখিনি মই লোৱাৰ কাৰণ হৈছে ইয়াৰ ওপৰ অংশত মই দি দিম, কাৰণ মই বইল কৰোঁতে নিমখ দিবলৈ পাহৰি থাকিলোঁ, সেইকাৰণে মই এতিয়া ওপৰতে অলপ দি দিওঁ। তেতিয়া তিতা কেৰেলাখিনিতো নিমখটো সোমাব, ভাল লাগিব খাবলৈ। বইল কৰোঁতে দিয়া হ'লে নিদিলেও হয়, কিন্তু মই দিবলৈ পাহৰাৰ কাৰণে এতিয়া দি দিছোঁ নিমখ অলপ। আৰু এতিয়া নিমখ হালধিও লগোৱা হৈ গ'ল, আৰু এইখিনি আগত মই ফ্ৰিজত ভৰাই লওঁ। মই মিঠাতেলতে ভাজিম, আপোনালোকে ইচ্ছা কৰিলে ৰিফাইনতো ভাজিব পাৰে। এই মোৰ তেলখিনি গৰম হোৱাত এটা এটাকৈ দি দিছোঁ। আৰু গেছটো চিমত ৰাখি ভাজিব লাগিব, নহ'লে বা মাজৰখিনি নিসিজিব। এতিয়া মই গেছটো চিমত ৰাখিছোঁ, এটা ছাইড পূৰা কমপ্লিট হোৱাৰ পিছতহে মই উলিয়াম। এয়া মোৰ এটা ছাইড হৈ গ'ল, এতিয়া সেইটো ছাইডৰ থ'বলৈ উলিয়াই দিওঁ। বাকী দুটো ছাইডতে দি থওঁ হৈ থাকিব। প্ৰথমত দিয়াকেইটা মোৰ হৈ গ'ল। এয়া কালাৰটো এনেকুৱা হ'ব দিলোঁ, বেছি ভাজিলেও ভাল নালাগিব খাবলৈ। আৰু এটা মোৰ বেছি কটা হ'ল, সেইকাৰণে ইয়াৰ আলুখিনি ওলাই গ'ল মাজৰ। এয়া মোৰ কেৰেলা চপ ৰেডি হৈ গ'ল, আৰু এইটো ভাঙি থাকিলে মাজৰ পৰা আলুখিনি ওলাই, আচলতে মই এইটো বেছি ফালি দিলোঁ সেইটো কাৰণে ওলাই গ'ল। আপোনালোকে কেতিয়াবা এনেকৈ ট্ৰাই কৰিবচোন, ভাল লাগে। তিতা কেৰেলা নোখোৱাখিনিও এনেকৈ বনাই দিলে খাব পাৰি। হেই গাইজ, আপোনালোকক একেবাৰে ভালে মাতিৰ পাছত লগ পাইছোঁ। মই ভাত খোৱাৰ পিছতে শুই দিলোঁ, আৰু এতিয়া শুই উঠিহে লগ পাইছোঁ। এতিয়া টাইমো বহুত হ'ল, 7টা বাজিলে, এতিয়া চাহ একাপ খামগৈ আৰু আলু চাপ বনাবলৈ ৰেডি কৰি থৈ আহিছোঁ। এতিয়া বনালেগৈ হ'ব, এতিয়া আগত চাহ একাপ খাই লওঁ, কথা পাতি নাথাকোঁ, নহ'লে বা আৰু দেৰি হ'ব চাহ খোৱা। দুপৰীয়াই মই আলু চাপখিনি চেপ দি ফ্ৰিজত ভৰাই ৰাখিছিলোঁ, আপোনালোকক দেখুওৱা নহ'লে মই পাহৰি গ'লোঁ দেখাবলৈ। আৰু দুটাত মই বেছি জ্বলা দিছোঁ, কাৰণ মিষ্টাৰে জ্বলা খাই ভাল পায়, সেইকাৰণে তেওঁৰ দুটাত বেছিকৈ জলকীয়া দি দিছোঁ। আৰু চাৰফাজাৰ মোৰ কাৰণে দিয়া নাই জলকীয়া। আৰু এইফালে লৈ লৈছোঁ মই নামমাত্ৰ নিমখ, ইয়াত নিমখ দিয়াই আছে, সেইকাৰণে অলপ লৈছোঁ, বেছি নাই দিয়া। আৰু নামমাত্ৰ হালধি আৰু ৰঙা গুড়ি জলকীয়া। এতিয়া ইয়াতে মই দুচামুচ ময়দা ব্যৱহাৰ কৰিম, আপোনালোকে ময়দাৰ সলনি বেচনো দিব পাৰিব, মই ময়দাই দিছোঁ। এতিয়া গোটেইখিনি ভালকৈ মই মিলাই ল'ম। এইখিনি মোৰ মিলোৱা হৈয়ে গ'ল, ইয়াত মই এতিয়া এক্সট্ৰা অলপ পানী ব্যৱহাৰ কৰিছোঁ। এতিয়া পানী দি ধুনীয়াকৈ গোটেইখিনি ভালকৈ মিলাই দিম। এইখিনি মোৰ মিলোৱা হৈয়ে গ'ল।
আর বেশি ডাঠু নাই করা বেশি পাতল নাই আপনাকে ধরব পারি চাই সাকে এটা মানে গোটে আলু চপখি ইয়াত গোটে ইয়ার পেস্টখিন লগাই দিম আর এফেলে লো মই অল্প পিঠাগুড়ি আর মূর সব পিঠাগুড়ি আসলে কারণে দিছ আপনার সব যদি পিঠাগুড়ি নাই বিস্কুটের গুড়াও দিব পাৰিব বা কর্নফ্লেক্সর গুড়াও দিব পাৰিব মই পিঠাগুড়িয়ে দিছিল পিঠাগুড়ি দিলে ভাল হয় বেশি মচমচিয়া হয় এতিয়া মই এইটোর নিচিনাকে বাকি গোটেইখিনিত এনেকে করে লগাই লম এয়া মোক গোটেইখিনি লগোৱা হৈ গল দুপৰীয়া মই তিতাকেৰেলাৰ ভজাৰ তেলখিনিতে ভাজিছোঁ আর এখানে ভজার টাইমত গ্যাসটা সিমত রাখব নহলে বা ভিতরত নিসিজিব আর গ্যাসটা সিমত রাখি ভাজিলে ভিতরলৈকে মচমচিয়া হয় আর এটা সাইড পুরা কমপ্লিট হওয়ার পিছতহে মই উলটিয়াইছো মই আলু চপখিনি ভজা হয়ে গল মই বেশি রঙাও নাই কর বেশি রঙা করলেও বেয়া লাগিব মই ইমানটো হিসাবতে রাখিছো কালারটো আর বাকিখিনিও মই এনেকে করে ভাজি লও আৰু মোৰ এখিনি বাদ থাকি গৈছিলে এখিনি মই এতিয়া লোকচান নকৰোঁ ইয়াতে মই এতিয়া অলপ ময়দা আৰু বেকিং পাউডাৰ দি দিম বেকিং পাউডাৰ বৰ বেছি দিয়া নাই আধা চামুচ হ'ব আৰু ময়দা অলপো দিলোঁ মোৰ ইয়াত দেখুওৱা নহ'লে এতিয়া গোটেইখিনি ভালকৈ মিলাই লৈছোঁ মই পিঠা বনাই দিম ময়দা ইয়াত মই এক চামুচ দি অলপ ডাঠ কৰি ললো এইকেইটা মোৰ হৈয়ে গ'ল মই আলু চপ বনালে যদি এনেকৈ থাকি যায় মই তেতিয়া তাত ময়দা মিক্স কৰি এনেকৈ পিঠা বনাই দিওঁ তেতিয়া লোকচান নহয় আপোনালোকেও তেনেকৈ কৰিবচোন লোকচান কেতিয়াও নহয় এইফালে মোৰ পিঠাও হ'ল আলু চপো হ'ল পিঠাখিনিও মই এটা চাইড কমপ্লিট হোৱাৰ পিছতহে উলটিয়াইছোঁ মোৰ পিঠাও ৰেডি হৈ গ'ল এফালে এয়া আলু চপ আৰু লগতে পিঠা আর আপনার এনেক ট্রাই করবেন বহুত মচমচিয়া হয় খাবলেও টেস্টি হয় এটা মই একাপ চাহর জুতি লগে আৰু চাহ খাইছো আর আলু পিঠাকিটা বনালো ভালে হল এটা মায়ে খাব পাৰিছে মায়ের সুগার আছে মায়ে আলু সব খাব নোৱাৰে সেইকাৰণে মায়ে এটা পিঠাৰে খাইছে আর এফালে সারফ্রাজও বহি লৈছে কি খাইছা খাবলে কেনেকুৱা লাগিছে কৈ দিয়া মজা লাগিছে পিঠাকিটা কেনেকুৱা হৈছে এতিয়া সিহঁতৰ পৰা শুনিলোঁ বাৰু ভাল হৈছে এতিয়া ময়ো খাই চাই লওঁ কেনেকুৱা হৈছে তাৰপিছত ক'ম বাৰু সঁচাকৈ বহুত ভাল হৈছে মই নিজে বনোৱাৰ কাৰণে কোৱা নাই কিন্তু সঁচাকৈ বিৰাট ভাল লাগিছে মচকুচিয়া হৈছে পিঠাগুড়িটো নিদিলেও হয় মোৰ ওচৰত আছিলে কাৰণে দিলোঁ পিঠাগুড়িৰ সলনি বিস্কুটৰ গুড়া দিলেও হয় কিন্তু মোৰ ওচৰত আছিলে কাৰণে দি দিলোঁ পিঠাগুড়িটো দিলে বেছি ভাল হয় মচমচিয়া হয় মায়ো কৈ আছে এইফালে পৰা মচমচিয়া হৈছে এইফালে ভিডিঅ'টো আজিলৈ মই ইমানখিনিতে সমাপ্তি কৰিছোঁ যদিহে মোৰ ভিডিঅ'টো চাই পেলাই ভাল পালে ভিডিঅ'টো মোৰ প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলে নতুনকৈ চাই আছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰিব এতিয়া আজিলৈ আহিছোঁ বাই বাই